নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল জ্ঞান হাইভ ইউটিউব চেনেলৰ অন্য এটা ভিডিঅ'ত তোমালোকক আন্তৰিক স্বাগতম জনাইছোঁ আৰু আজি এই ভিডিঅ'ত দশম শ্ৰেণীৰ বাবে OMR চিটৰ এটা চেম্পল ভিডিঅ' তোমালোকলৈ লৈ আহিছোঁ। তোমালোকৰ OMR চিটখন কেনেকুৱা হ'ব বা তোমালোকে OMR চিটখন কেনেকৈ ইউজ কৰিব লাগিব তাৰ বিষয়ে কিছু কথা ক'ম আৰু প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীৰ নামত তোমালোকৰ একোখন OMR চিট আহিব। প্ৰথমতে তোমালোকে যেতিয়া OMR চিটখন পাবা, OMR চিটখন পোৱাৰ লগে লগে তোমালোকৰ এনেকৈ ছাবজেক্ট কোড আৰু নাম থাকিব। প্ৰথমতে তোমালোকৰ ছাবজেক্টৰ নাম থাকিব, তাৰপিছত কেণ্ডিডেট অৰ্থাৎ সেই ছাত্ৰ বা ছাত্ৰীগৰাকীৰ নাম থাকিব, পৰীক্ষাৰ্থীৰ নাম থাকিব, সেইটো চেক কৰিবা। তাৰপিছত ৰোল থাকিব, নাম্বাৰ থাকিব, ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ থাকিব আৰু চেণ্টাৰ নাম থাকিব। তো আৰু লগতে তোমালোকৰ এনেকৈ কাষত যি দেখিছা তোমালোকে এখন ফটো থাকিব, লগতে এটা বাৰ কোড থাকিব। তো এই বস্তু তোমালোকে চেক কৰি ল'বা যে যিখন OMR চিট পাইছা সেইখন তোমাৰ নিজৰ নামত আছেনে নাই বা তোমাৰ হয় নহয়। তাৰ পাছত যিখন OMR চিট থাকিব তাত এনেকৈ দিয়া থাকিব, এইটো কুৱেশ্যন নম্বৰ 1, 2, 3 এনেকৈ 45, মানে তোমালোকৰ যদি 90 মাৰ্কছৰ হয় তেনেহ'লে 45 মাৰ্কছ অৰ্থাৎ 50%, অৰ্থাৎ 50% এনেকৈ তোমালোকৰ OMR চিটত লিখিব লাগিব। চ' কুৱেশ্যন নম্বৰ 1ৰ পৰা 45লৈকে সেই তোমালোকে OMR চিটত আনচাৰ দিব লাগিব। তাৰ মানে তোমালোকৰ কুৱেশ্যন পেপাৰখনত কুৱেশ্যনখিনি থাকিব, তাত মাল্টিপল চইচ কুৱেশ্যনৰ নিচিনাকৈ তাত উত্তৰবিলাক দিয়া থাকিব আৰু সেই কুৱেশ্যন পেপাৰখন চাই তোমালোকে ইয়াত OMR চিটখনত যিটো শুদ্ধ উত্তৰ হয় সেই শুদ্ধ উত্তৰটো তোমালোকে চাৰ্কুল কৰিব লাগিব। ইয়াত যিটো চাৰ্কুল দিয়ে, যেনেকৈ দেখিছা তোমালোকে ABCD এনেকৈ দিয়া আছে, ইয়াত তোমালোকে চাৰ্কুল কৰিব লাগিব। আৰু ইয়াত কিছুমান নিয়ম আছে কেনেকৈ চাৰ্কুল কৰিবা বা কি কৰিলে তোমালোকৰ ভুল হ'ব সেই কথাখিনি মই তোমালোকক কৈ যাওঁ। তো ইয়াত প্ৰথম কথা তোমালোকে সেইটো ভেৰিফাই কৰি ল'বা যে যিখন OMR চিট পাইছা সেইখন তোমাৰ হয় নে নহয়। তাৰ পাছত কি কৰিব লাগিব, তোমালোকৰ যিটো ফুল ছিগনেচাৰ অফ দ্য কেণ্ডিডেট উইথ ডেট, তোমালোকৰ ইয়াত ফুল ছিগনেচাৰ দিব লাগিব আৰু লগত তাৰিখ দিব লাগিব। আৰু এইফালে তোমাৰ যিজন ইনভিজিলেটৰ থাকিব বা যিজন গাৰ্ড থাকিব তেওঁৰ চহী থাকিব আৰু লগত ডেট থাকিব। তাৰপিছত নিয়মখিনি হৈছে যে তোমালোকে প্ৰথমতে কি কৰিব লাগিব, ইয়াত যিটো দিয়া আছে যে ব্লু বা ব্লেক ইংক বল পইণ্ট পেন ইউজ কৰিব লাগিব। তোমালোকে কোনো ধৰণৰ চিয়াহী কলম ইউজ কৰিব নোৱাৰা। ইয়াত তোমালোকে ব্লু বা ব্লেক ইংক বল পইণ্ট ইউজ কৰিবলৈ কৈছে, বল পইণ্ট পেন তোমালোকে ইউজ কৰিবা। আৰু 2 নম্বৰ পইণ্টত দিয়া আছে যে ডাৰ্কেন অনলি ওৱান চাৰ্কল ফৰ আনচাৰিং ইজ কুৱেশ্যন টু ইভেলুৱেট। ইয়াৰ যিকোনো এটাহে তোমালোকে চাৰিটা যি চাৰ্কুল থাকিব ABCD এনেকৈ চাৰিটা চাৰ্কুল থাকিব, তাৰ যিকোনো এটা তোমালোকে কি কৰিব লাগিব, অৰ্থাৎ যিটো শুদ্ধ উত্তৰ হয় সেই শুদ্ধ উত্তৰৰ ঠাইত তোমালোকে চাৰ্কুলটো ড্ৰ কৰিব লাগিব, বা চাৰ্কুল ড্ৰ নহয় একচুৱেলি চাৰ্কুলটো দাগ লগাব লাগিব। আৰু তোমালোকে কেনেকৈ কৰিবা ইয়াৰ শুদ্ধ আৰু যিটো কাৰেক্ট মেথড বা যিটো ৰং মেথড মই ইয়াত কৈ দিছোঁ। কাৰেক্ট মেথড তোমালোকে দেখিছা 3 নম্বৰ পইণ্টত দিয়া আছে যে এইটো 1 নম্বৰ ধৰি লোৱা, যেনিবা A আনচাৰটো শুদ্ধ, তো ইয়াত তোমালোকে সম্পূৰ্ণ ঘূৰাই মানে যিটো চাৰ্কুল থাকিব সম্পূৰ্ণ ফিল আপ কৰি দিব লাগিব। ঠিক তেনেকৈ 2 নম্বৰ B উত্তৰটোত দিছে, তো B উত্তৰটোত তোমালোকে শুদ্ধকৈ তোমালোকে ধুনীয়াকৈ ফিল আপ কৰিব লাগিব, চাৰ্কুলটো ফিল আপ কৰিব। হয়তো তোমালোকে কেতিয়াবা ভাবিব পাৰা যে টিক মাৰ্ক এটা মাৰি দিলে হ'ব, টিক মাৰ্ক মাৰিলে নহ'ব। এইফালে ৰং মেথড দেখিছানে, 1 নম্বৰ দি আছে টিক মাৰ্ক মাৰিছে, তো টিক মাৰ্ক মাৰিলে নহ'ব। 2 নম্বৰত আছে কোনোবাই ক্ৰছ চিম্বল এটা দিছে, এনে কাটি দিছে, সেইটোও নহ'ব। বা কোনোবাই এনেকৈ 3 নম্বৰ যিটো আছে এনেকৈ আঁচ পাৰি দিছে, আঁচ টানি দিছে, সেইটোও নহ'ব। বা তোমালোকে একেটা উত্তৰত দুটা ঘৰ চাৰ্কুল কৰিব নোৱাৰিবা, দুটা ঘৰ ঘঁহাব নোৱাৰিবা। আৰু 5 নম্বৰ সেইটো যদি তোমালোকে দুটা ঘৰ যদি ঘঁহাই যায় তেতিয়াহ'লে সেইটো তোমালোকৰ ভুল বুলি ধৰা হ'ব। আৰু 5 নম্বৰ যিটো আছে অকল কোনোবাই চাৰ্কুলটোৰ কাষে কাষে এনেকৈ ড্ৰ কৰি দিছে, তেনেকৈও নহ'ব। তো তোমালোকৰ শুদ্ধ যিটো কাৰেক্ট মেথড সেইটো হৈছে তোমালোকৰ কাৰেক্ট মেথডত থকা যিটো আছে সেইটো হ'ব। ইয়াত 4 নম্বৰ পইণ্টত কৈছে যে আনচাৰ ওৱান্স ডাৰ্কেণ্ড ইজ ফাইনেল, ন' চেঞ্জ ইজ পাৰ্মিটেড। তোমালোকে যদি কোনো এটা উত্তৰ সেইটো চাৰ্কলটো যদি ডাৰ্কেন কৰি দিলা, অৰ্থাৎ চিয়াহীৰে যদি ঢাকি দিলা, সেইটোৱে তোমালোকৰ ফাইনেল উত্তৰ। তোমালোকে শুধৰোৱাৰ কোনো ইয়াত সুবিধা নাই।
5 নম্বৰ পইণ্টত আছে ডু নট ডু এনি ৰাফ ৱৰ্ক অন দ্য OMR চিট। আৰু OMR চিটখনত তোমালোকে কোনো ধৰণৰ ৰাফ ৱৰ্ক কৰিব নোৱাৰা, কোনো হিচাপ নিকাচ বা যি টি তোমালোকে লিখিব নোৱাৰিবা। 6 নম্বৰত আছে ডু নট ফল্ড, টিয়াৰ, ৰিংকল অৰ ষ্টেপল দিছ চিট। তোমালোকে এই যিখন OMR চিট হ'ব এখন তোমালোকে ভাঁজ লগাব নোৱাৰিবা, ফালিব নোৱাৰিবা বা কুচাব নোৱাৰিবা, আৰু ষ্টেপল বা ষ্টেপলাৰ মানে পিন ইউজ কৰিব নোৱাৰিবা। 7 নম্বৰত আছে আনচাৰ ডাৰ্কেণ্ড ইন মোৰ দেন ওৱান চাৰ্কল ফৰ এ পাৰ্টিকুলাৰ কুৱেশ্যন শ্বেল নট বি ইভেলুৱেটেড। যদি একেটা পইণ্টৰ একেটা প্ৰশ্নৰ উত্তৰত তোমালোকে দুটা ঘৰ চাৰ্কল কৰি দিয়া, দুটা ঘৰ যদি চিয়াঁহীয়ে ঘঁহাই দিয়া, তেনেহ'লে সেইটো তোমালোকৰ নম্বৰ হিচাপ কৰা নহ'ব। তো এইখিনি আছে তোমালোকৰ নিয়মাৱলী। তো এইখিনি তোমালোকে মানি চলিবা। আৰু কথাটো একেবাৰে চিম্পল। তোমালোকে যেনেকৈ আনচাৰ চিটত মাল্টিপুল চইচ কুৱেশ্যনবিলাকৰ শুদ্ধ উত্তৰটো বাছি লিখা, ইয়াতো সেই একেটাই। প্ৰত্যেকটো কুৱেশ্যনৰ পৰিৱৰ্তে তোমালোকৰ OMR চিটখনত এটা প্ৰশ্ন থাকিবই, মানে উত্তৰ থাকিবই, তাত ABCD নে তাহাক থাকিব। তাৰ যিটো শুদ্ধ হয় তোমালোকে সেইটো খালি তোমালোকেতো একদম পূৰা চিয়'ৰ হৈ ল'বা, যিটো উত্তৰ লিখিবা, যিটো চাৰ্কল কৰিবা বা ডাৰ্কেন কৰিবা, সেইটো চিয়'ৰ হৈ ল'বা যে সেইটো শুদ্ধ। কাৰণ যদি এবাৰ কৰি দিয়াৰ পাছত তোমালোকৰ ছেকেণ্ড চান্স নাথাকিব। আমি আনচাৰ চিটত জেনেৰেলি কি কৰোঁ যে আমাৰ যদি মাল্টিপুল চইচ কুৱেশ্যনত যদি কোনোবা এটা আমি লিখিলোঁ উত্তৰ ভুল হ'ল বুলি গম পাই আমি কি কৰোঁ, তাক পিছত আকৌ কাটি পিনি বেলেগকৈ লিখাৰ সুবিধা থাকে। OMR চিটত তোমালোকৰ সেইটো সুবিধা নাপাবা, কাৰণ হয়তো এইখন কোনো কম্পিউটাৰে চেক কৰিব পাৰে। তো তাৰ কাৰণে তোমালোকে কেয়াৰফুল হৈ থাকিবা। আৰু পাৰিলে তোমালোকে এনেকুৱা ধৰণৰ যদি চেম্পল কিবা OMR চিট পোৱা প্ৰেক্টিছ কৰিবলৈ চেষ্টা কৰিবা। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, ভিডিঅ'টো চাই তোমালোকে কিছু হ'লেও উপকৃত হ'লা বুলি মই ভাবোঁ। তো যদি ভাল লাগিছে এটা লাইক কৰিবা, শ্বেয়াৰ কৰিবা, আৰু চেনেলটো যদি নতুন তেনেহ'লে ছাবস্ক্ৰাইব কৰি কাষত থকা যিটো বেল আইকন আছে সেইটো প্ৰেছ কৰি অল কৰি দিবা। ধন্যবাদ।